বান বিশেষজ্ঞ বহুরূপী রূপজ্যোতি। বিধানসভাত চিঁয়রের পর আরম্ভ করে সকলোতে কেবল রূপজ্যোতি। রাজ্যত বান সমস্যার মূল কারণ কি আপনি বারো জানে নে? না জানে, বর্ণনা দিছে রূপজ্যোতি কর্মীয়ে। অসমৰ বানপানীৰ জতকুতৰ ঘাই চৰ অঞ্চলৰ লোক, চৰৰ পৰা সন্দেহজনক লোক আঁতৰিলেই অন্ত পৰিব বান সমস্যা। বানপানীৰ অন্যতম মূল কাৰণ এই চৰ অঞ্চলত থকা বিশেষকৈ নামনি অসমৰ সন্দেহযুক্ত নাগৰিক বা আমি ক'ৰবাত যদি কওক অবৈধভাৱে প্ৰৱেশ কৰা ব্ৰহ্মপুত্ৰ দি বাংলাদেশৰ পৰা সেই লোকসকলে কাৰণ বুলি ক'ব পাৰি। এইটো এটা চৰ, এইটো চৰত যদি ইয়াত ইয়াত ব্ৰহ্মপুত্ৰ আহি আছে, ইয়াত যদি খুন্দা মাৰে স্বাভাৱিকভাৱে এই স্বাভাৱিকভাৱে পানী এইপিনে যাব, সুতবোৰ এইপিনে গৈ পেলাই এই ছাইডত খোৱা হ'ব। শুনিলে শাসকীয় পক্ষৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বান সংক্ৰান্তীয় সূত্ৰ। ৰূপজ্যোতিৰ সূত্ৰ প্ৰয়োগ কৰিলেও অসম হ'ব বানমুক্ত। নাথাকিব চৰৰ লোক, নাথাকিব গলীয়া বান। ভাল এটা বিষয় যদি আৱিষ্কাৰ কৰিছে অসম চৰকাৰে আৰু ভাৰত চৰকাৰে, ইয়াৰ পৰা যদি বানপানী প্ৰতিৰোধ হয়, ইয়াৰ পৰা চৰ অঞ্চলত থকা লোকসকলক আঁতৰাই দিয়ে, ইয়াৰ পৰা যদি প্ৰতিৰোধ হয় বানপানী, আমাৰ অসমৰ ভাৰত চৰকাৰৰ যিটো ৰাজহ আমি সাধাৰণতে খৰচা কৰিব লগা হয় বানপানীৰ সময়ত, সেইটো আমাৰ টকা বাচিব। ৰূপজ্যোতিৰ কথাত বহুতৰ বহু প্ৰতিক্ৰিয়া। কালিৰ দিনটোত ৰূপজ্যোতিৰ প্ৰসংগত বিধায়ক ৰেকিবুদ্দিন আহমেদে ক'লে নবেল বঁটাৰে সন্মানিত কৰিব লাগে ৰূপজ্যোতিক। চৰৰ মানুহৰ পৰা কেনেকৈ বানপানী, বানপানী এটা কনচেপ্ট, এইটো এটা এইটো বহুত নবেল বঁটা দিব লাগিব। এইটো হ'লে এইটো ভাৰতৰত্ন এৱাৰ্ডৰ আৰু ওপৰত যাব লাগিব। যদি এইটো কাৰণে মই যোগ্য, মইতো গ্ৰহণ কৰিবলৈ নিশ্চয় যাম। ৰূপজ্যোতিক উদ্দেশ্যি আৰু এক খুব ওপৰত মন্তব্য চেয়াৰমান আলীৰ। প্ৰতিক্ৰিয়া হিন্দীত, উমৰ চে কিয়া হতা হে, অকল হোনা চাহিয়ে। 126 বিধায়কৰ ভিতৰত ৰূপজ্যোতি বহুৱা নম্বৰ ওৱান। উমৰ চে কিয়া হতা হে ভায়া, অকল চে হতা হে না, অকল চে হতা হে না বহুৱা। যে আমাৰ কিছুমান বিধায়কৰ মাজত কিছুমানে বিধানসভাত বহুৱালি কৰি ভাল পায়, গতিকে এই বহুৱালিৰ ক্ষেত্ৰত যদি এটা পুৰস্কাৰ ঘোষণা কৰিব পৰা যায় ভাল হয়। আৰু মই অধ্যক্ষ মহোদয়ক অনুৰোধ কৰিম যে বহুৱালিৰ ক্ষেত্ৰত যদি পুৰস্কাৰ এটা ঘোষণা কৰা যায় তেতিয়াহ'লে ৰূপজ্যোতিৰ নামটো মই প্ৰস্তাৱ কৰিছোঁ। কোনে চেয়াৰমান আলী মহাপুৰুষ গুৰুজনাৰ নামত থকা শংকৰদেৱ কলাক্ষেত্ৰত মিয়া ভৱন লাগে বুলি কোৱাটো নেকি, সেই মূৰ্খটো। শনিবাৰো বিধানসভাত চৰ্চাত ৰূপজ্যোতি। বানমুক্তৰ সূত্ৰ বিশ্লেষণেৰে সংবাদ মাধ্যমৰ সন্মুখত ৰূপজ্যোতি কৰ্মী। যিটো মোৰ অভিজ্ঞতা, চকুৰে দেখা যিটো মই প্ৰত্যক্ষ কৰা দৃশ্য, তাৰ পৰা মই এইটো কৈছোঁ। বান বিশেষজ্ঞ ৰূপজ্যোতিৰ প্ৰসংগত জাকিৰ হুছেইন চিকদাৰেও এষাৰ ক'লে। ৰূপজ্যোতি হাঁহিয়াতৰ পাত্ৰ হৈছে। নবেল বঁটা নহয়, মৰিয়নী ৰাইজে ৰূপজ্যোতিক দিব বিদায় বঁটা। সংবাদ মাধ্যমে ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াৰ কথাখিনি যেতিয়া প্ৰচাৰ কৰিছিল, অসমত কিমান মানুহে যে তেওঁক হাঁহিছে সেই কথাটো তেওঁতো নাজানে। কথাতেই কটা যায়, কটাতেই বঁটা পায়। গতিকে তেওঁ এই কথাবিলাক তেওঁ যিটো যদি ভাবিছে যে বঁটা পোৱাৰ কথা কৈছে, সেইটো নহয়। তেওঁ যিবোৰ কথা কয় কটাজৰ কথাহে কয়। এনেকৈ কৰি কৰি থাকিলে এটা সময়ত মৰিয়নীৰ ৰাইজেও তেওঁক বিদায় দিব। সেই বঁটাটো লোৱাৰ কাৰণে তেওঁ ৰেডি হৈ থাকক। এয়াই হৈছে ৰাজ্যৰ বিধায়কৰ মুখত বানমুক্ত অসমৰ সূত্ৰ। মৰিয়নীৰ বিধায়কে দিয়া অবান্তৰ সূত্ৰই বিধানসভাত লাভ কৰিছে বিশেষ চৰ্চা। নিউজ ডেস্ক, ঈশান নিউজ।